ইসাইডে কোড আছে কম্পেছে নাই আছো তেজপুৰ আপোনাৰ ৰেলৱে ষ্টেচনত আৰু আপোনাৰ তেজপুৰ ৰেলৱে ষ্টেচনত ভিউটো দেখাম চাবচোন দেই কিমান এটা ধুনীয়া হৈছে নে মানে মেইনলি মোৰ ভাল লাগিছে আপোনালোকক কি লাগিছে ক'বচোন মই দেখাইছোঁ ৰ'ব হেল্ল' ফুকন নে বঢ়িয়া দিয়ক ভাল লাগিছে দেই পৰিৱেশটো পূৰা আল্টিমেটলি খালি ভয় ভয় ফিল্টাৰ হৈছে কেলা কেনেবাকৈ যদি ইয়াত অলপ গিৰি যাবলৈ হয় নহয় একো নহয় বাৰু দেখিছোঁ চিটি আছে আন্ধাৰ হৈ আছে কাৰণে ইমান ধৰিব পৰা নাই বাৰু সেইটো চাইডে পূৰা পাৰ্কিং এৰিয়া তেতিয়া চাইকেল লৈ পূৰা ঘূৰি আছোঁ এক পাক দি দিম ৰ'ব চলি আছে গম পাইছা আৰু সেইটো চাইডে দেখিছেনে ডেকা গাঁও ৰেলৱে প্লেটফৰ্ম বহুত বেছি এট্ৰেক্টিভ কৰিছে দেই মোক বেছি মানে মই বেছি ভাল লাগিছে আপোনালোকে কেনেকুৱা পাইছে ক'ব বাৰু খুব বেছি কিন্তু ধুনীয়া লাগিছে এই চাইডে চাওক দেখিছে অলপ খালি ব্লাৰ হৈছোঁ এইপিনি আন্ধাৰ হৈ গৈছে যে সেইটো কাৰণে খুব বেছি ব্লাৰ অনুভৱ মানে ফিল্টাৰ হৈছে এই চাইড দেখিছেনে পূৰা ইয়াত কাইজালৈ চাইজালৈবিলাক ইয়াত আছে ভিতৰৰ ভাগত দেখিছে হেৰি হ'ল চাইডে একদম ট্ৰেইনৰ প্লেটফৰ্মটো মই জনাইছোঁ আৰু এটা কথা ইয়াত আহি পূৰা ভাল লাগিছে দেই কাৰণ মানে ইয়াত ৱালত দেখিছেনে ৱালবিলাকত খুব ধুনীয়া পেইণ্টিং কৰা আছে ধৰি লওক গড় আমাৰ অসমৰ গড় চিম্পলেই হওক বিহু ঢোলেই হওক এনেকুৱা ধুনীয়া কৰা আছে ন খুব বেছি ধুনীয়া লাগিছে একদম এমাজিং ফিচাৰ্ছ কি ক'ম আৰু বহিবলৈ বোলে চাৰ্টে আছে ষ্টেচনৰ পিছৰ পৰা সেইখিনিয়ে হ'লেও মোটামুটি এটা কথা কৈছোঁ এই বস্তুখিনি মানে ভাল লাগিছে মেইনলি সৰুকৈ এটা ভিডিঅ' হ'ব চাব আৰু এইটো চাইডে এইবিলাক কণ্ট্ৰল ৰুম দেখিছে এইটো অভাৰব্ৰিজ পেইণ্টিং দেখিছেনে এই চাইডে পূৰা গড় চৰ পেইণ্টিং কৰা আছে ধুনীয়াকৈ এইফালেও এখন আছে পেইণ্টিং